মোৰ এটা কথা মনলৈ আহিছে, এই বুকু সম্ভ্ৰম কৰে এইটো দেখা ভূপেন হাজৰিকাৰ গীত শুনিছিলে বা পঁচিছ চনৰ যিটো লিখিছিলে বা কত জোৱানৰ মৃত্যু হল দেশক আত্মসমৰ্পণ গীত। কিন্তু এই গীতটো যেতিয়া ৰুদালিত এই সুৰ গাইছিলে, গোটেই টাইম মিউজিক নে কোনে মই পাহৰিছো ভূপেন হাজৰিকাই নিজেই কৈছিলে এই গীতটো এটা হল সময় নথিৰে সৰু আৰু ডেকা ল'ৰা ছোৱালীবিলাকে লৈছিলে ভূপেন হাজৰিকাৰ নিজৰ কথা। যি সময়ত ভূপেন হাজৰিকাই কৈছে যে এটা গান কৰিছিলে চলিকে পিছেকীয়া, যে চলিব বুলি কৈছিলে, আৰু চলিকে পিছেকীয়াটো নচলিলে, কি চলিলে এটা কহিন গান দিন ভ্ৰমণ কৰে, এই দুটা দিন গানটো ভাৰতৰ পৰিধি পাৰ হৈ গৈছিলে। মই আৰু এটা কথা মনলৈ আহিছে, তাৰাচাৰ দত্তজেত যেতিয়া ভাগ্য চিনেমাখন কৰিবলৈ অসমীয়াৰে ডাব কৰিছিলে, ভূপেন হাজৰিকাই নিজে কোৱা কথা, সেইখন ডাব কৰি ভূপেন হাজৰিকাই 6,000 টকা পালে, তাৰে আকৌ 1,000 ৰত্ন বজাৰ কৰিলে, ৰত্ন বজাৰ সহায় কৰিছিলে। কিন্তু সেইখন অসমৰ মানুহে যেতিয়া চাইছিলে, সেইখনৰ ব্যৱসায় কৰিলে 33 লাখ টকা। মই তেতিয়াৰ দিনত, সেইখন 68 চনত হব পাৰে, তেতিয়াৰ দিনৰ কথা চাওক কেনেকুৱা কথা হব পাৰে। ভূপেন হাজৰিকাই পইচা পাতিৰ কাৰণে কোনোদিনে কাম কৰা নাছিলে, পইচা কত পাব এইখিনি কথা ভবা নাছিলে, জাতিটোৰ কাৰণে কাম কৰিছিলে, দেশৰ কাৰণে কাম কৰিছিলে, মাটিৰ কাৰণে কাম কৰিছিলে, খৰিবাৰী হওক, দোলাবাৰীয়ে হওক ইত্যাদি, ক'ৰবালৈ বিক্ৰম সিঙে এনেক লগ কৰিছে, যদি গৈছে ততেই তেখেতে মানুহক লগ কৰিছে, মানুহৰ বুকুৰ সম্বাদ তেখেতৰ গীতত আহিছে। আমি এটা গান শুনো, কথা অলপ বেছি হৈছে আমাৰ। মই মাজে মাজে কিছু মোৰ খাই কৈছো, মইতো একদম ল'ৰালি কালৰ পৰা ভূপেন হাজৰিকাৰ গীত বেছি গাওঁ বা অধ্যয়ন কৰো, চৰ্চা কৰো। তাৰপিছত কেতিয়াবা মানে এনেকুৱা মানে ময়ো দুই এটা গান গীত লিখিছোঁ বাৰু, গীতৰ ৰূপ পাবলৈ নাপায় কব নোৱাৰো। মই সোৱণশিৰি পাৰত থাকোঁ, সোৱণশিৰিখন কাষৰ, এই মানুহৰ সোৱণশিৰি দুই পাৰৰ মানুহৰ জীৱন সংগ্ৰামবিলাক ওচৰৰ পৰা চাবলৈ সুযোগ পাওঁ, মানুহখিনি মোক মৰম কৰে, আদৰ কৰে, তেওঁলোকৰ গাঁওবিলাকত মাতে যাওঁ। ভূপেন হাজৰিকাই তেনেকে এটি গীতেৰে দিচাংমুখত সেই নিশাটো কেপচাৰ কৰি থলে, এটি গীতত মানুহখিনিৰ মাজত সোমাই যোৱাৰ যিটো হৃদয়ত প্ৰৱেশ কৰা যিটো এবং সুযোগ ল'লে গীতটোৰে, তোমাৰ কোনখিনি পাৰৰ মানুহক সন্মান জনাই এটি গীত লিখিছা। এই গীতটো আমি দুজনেই গাবলৈ চেষ্টা কৰিম, মাজুলী মূৰত থাকিব। মই গীতটোত দুগৰাকী মানুহ মিচিং সম্প্ৰদায়ৰ সংগীতৰ লগত উত্তপ্তভাৱে জড়িত ব্যক্তিৰ মই সহায় লৈছো, মই তেওঁলোকৰ নামো উল্লেখ কৰিম এই মুহূৰ্তত। এগৰাকী হৈছে তৰাৱতী বৰি মিলি, তেওঁ অনিত মোৰ সম্ৰাজ্ঞী বুলি ক'লেও ভুল নহব। তেখেতৰ মই খুব মানে এটা সময়ত একেলগে আছিলো, সংগীত কৰিছিলো, আৰু মোৰ এজন বন্ধু বাল্য বন্ধু নবীন কামাল, মই যিখিনি মিচিং ইয়াত ব্যৱহাৰ কৰিম ভাষা তেওঁলোকৰ, সেইখিনি তেওঁলোকৰ লগত পৰামৰ্শ লৈ কিনে কৰিছো। গতিকে মোৰ উচ্চাৰণ কিন্তু অৱটো অলপ ভুল থাকিব পাৰে, কিন্তু মাজত
ਬੇਟੇ ਗਾਣੀ ਸਰ ਮਾਦਰੀ ਕਮਲ ਪਰ ਐਟੀਐਮ